নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ আপোনালোকৰ সমুখত লৈছোঁ ছাগলী পালন এটা লাভদায়ক ব্যৱসায়, আজি এটা নতুন ভিডিঅ'। তো আজি বহুত দিনৰ মূৰত ভিডিঅ'টো বনালোঁ আৰু আপোনালোকে স্ক্ৰীণত যিখিনি ছাগলী দেখি আছে, ইয়াত বাৰবাৰী ছাগলীত আছে আৰু কেনেকুৱা কি আছে মুঠাইত এতিয়া বৰ্তমান, মই সেইখিনি আপোনালোকক ক'ম, আপোনালোকে চাব। তো এইটো এটা শুই আছে, এইটো মেল হয়, আপোনালোকে দেখিছে ইণ্টাৰত ই ধুনীয়াকৈ ঘাঁহ মাৰি আছে। তো তাৰপিছত এজনী লগতে প্ৰেগনেণ্ট ফিমেল হয়, তাৰপিছত এইখিনিতে এজনী আছে, এইজনী এইও প্ৰেগনেণ্ট হয় অলপমান দিনত আৰু ছেকেণ্ড টাইম হয়, চাৰিটাত হয়। তো ছাগলীখিনি কিছুমান অলপমান বেমাৰত পৰি মানে কি আৰু, বৰষুণ আপোনাৰ বহুত দিন হ'ল লগাতাৰ, হোৱাৰ পিছত সিহঁতে মানে কিছুমান চৰ্দি জ্বৰ হয়, নিমুনিয়া হ'ল। তো বৰ্তমান প্ৰায়খিনিয়ে চব গোটেইখিনি মানে ৰিকভাৰী হৈছে, এজনী আছে প্ৰেগনেণ্ট। তাৰপিছত এইটো এটা মেল আছে। তো এতিয়া সিহঁতে চব খোৱা বোৱা কৰি নিজৰ নিজে মানে খাই বৈ ধুনীয়াকৈ, এইটো এটা মেল আছে চব। এতিয়া ধৰক সিহঁতে ধুনীয়াকৈ আমাৰ অসমৰ ৱেডাৰত পুৰা মেচিং হৈ গ'ল, যি য'ত প্ৰব্লেম হ'বলৈ আছিলে চব হৈ গ'ল, এতিয়া সিহঁতৰ একো প্ৰব্লেম নাই। সিহঁতৰ এটা মেল আছে, কালাৰ কম্বিনেশ্যন চব, ইয়াৰো বেমাৰ হৈছিলে। তো ইয়াত লগভগ আপোনাৰ 3-4 ছাগলী বাদ দি গোটেইখিনি ছাগলীয়ে বেমাৰ হৈছিলে আৰু তাৰ মাজতে প্ৰায়খিনিয়ে চব গোটেইখিনি মানে ভাল হ'ল। তো কেইজনীমান দুৰ্বল হৈ আছে, খালি এজনী অলপমান দুৰ্বল হৈ আছে। এইকেইটা চেলাইন মাৰি আছোঁ, তো আপোনালোকক মই দেখাই দিম, মই কি চেলাইন মাৰোঁ সেইটো দেখাই দিম। তো এই এনেকৈ আছে, তাৰপিছত এজনী আছে, এজনী প্ৰেগনেণ্ট হয়, এজনী বিক্ৰী হৈ আছে আপোনাৰ হেৰিত নগাঁও বেবেজী। তাৰপিছত এইটোতো মোৰ ঘৰৰ পোৱালি হয়, এইটো এটা মেল আছে, ইয়াক আপোনাৰ 3-4 দিনমান এণ্টিবায়'টিক দিয়া গ'ল, লগত মাইনালক্স প্লাছ আৰু 3-4 কম্বিনেশ্যন কৰিবলৈ দিয়া গ'ল। তো ইয়াক চেলাইন টেলাইন মাৰিব লগা হোৱা নাই, ই সুস্থই বৰ্তমান। তাৰপিছত আৰু বহুতখিনি ছাগলী আছে, মই আপোনালোকক দেখাম তাত কেনেকুৱা কি পৰিস্থিতিত আছে। তাৰপিছত ইয়াত কোনোবাই যদি ছিলেক্ট কৰোঁ বুলি ভাবে ল'ব পাৰিব ছিলেক্ট কৰি। এইজনী ব্লেকত আছে, প্ৰেগনেণ্ট হয়, তো তাইও ভাল হ'ল। এইজনী তাইক এতিয়া বেচিব পৰা অৱস্থাত নাই, তাই এতিয়া ধৰক আপোনাৰ কমচে কম আৰু মুঠে 15 দিনমান থাকিলেহে তাই মানে তাইক বেচিব পৰা যাব। তাই প্ৰেগনেণ্ট হয় কিন্তু তাই বেমাৰ হোৱাৰ পিছত মানে খানাটো কমাই দিছোঁ মানে তাই বহুত উইকনেছ আহিলে। এনেকৈ আছে 3-4 ছাগলী উইকনেছ আহে, মই গোটেইখিনি আপোনাক দেখাম। এইজনী আছে প্ৰেগনেণ্টৰ, এজনী বেমাৰ হৈছিল যদিও ঠিক হ'ল, তাইও মানে চেহেৰাটো ভাঙি আকৌ আহিলে, এইও এবাৰ দ্বিতীয়বাৰ প্ৰেগনেণ্ট হয়। তাৰপিছত এইটো এটা মেল আছে, ই আপোনাৰ বিক্ৰী হৈ আছে, ই যোৰহাট যাব, দাদা এজন আছে যোৰহাটত, তেখেতে লৈছে, এইটো যোৰহাট যাব। এইজনী চাওক, এইজনী আপোনাৰ চবতকৈ বেছি উইকনেছ এই আহিলে আৰু চবতকৈ বেছি কমজুৰি এই হ'ল, এইও বৰ্তমান চেলাইন লাগি আছে, ঠিক হৈ গ'ল, একো নাই জ্বৰ চৰ্দি কাঁহ পাত একোৱে নাই, তাই বৰ্তমান চব সুস্থ হয়, ঘাঁহ চাহ খায়। কিন্তু সিহঁতক মানে আমাৰ তাক যিটো মানে আমাৰ অসমতে ক্লাইমেটত আহি তাৰ বডি ৱেট আহোঁতে টাইম লাগিব, আৰু ধৰক 15-20 দিনৰ পিছত ইয়াক বেচিব পাৰিম, এতিয়া আগত ইয়াক বিক্ৰী কৰা নহ'ব। তাৰপিছত ধৰক আৰু কেইজনীমান আছে দেখাই আছে, এইজনী আছে, তাইও একে অৱস্থা আছিলে, বৰ্তমান ভাল হ'ল তাই। তাৰপিছত লগতে এইজনী তাইও সেই মই ক'লোঁ আপোনাৰ কেইটামান 3-4 ছাগলী বাদ দি বাকী চবকে মানে ইয়াত ট্ৰিটমেণ্ট কৰিব লগা হৈছে চবকে এ টু জেডক। এইজনী চাওক কালাৰত, তাইও বেছি একদম এই চৰ্দিটো এতিয়াও যোৱাই নাই, তাই এই ট্ৰিটমেণ্ট এতিয়া ধৰক চৰ্দি ট্ৰিটমেণ্টটো এতিয়াও তাইক মানে অইলত দিয়ে আছোঁ। তাৰপিছত এইফালে আছে চেঁউৰী কেইজনীমান, এইজনী চেঁউৰী তাইও তাত। তো এই গোটেইকেইজনী সিহঁতে ধুনীয়াকৈ খাই আছে আৰু সিহঁতে চবকে ট্ৰিটমেণ্ট কৰা গ'ল। তাৰপিছত মতা পোৱালি দুটামান আছে, সেই সিফালে শুই আছে, সেইকেইটাক মই আপোনাক লেটিং সিফালে আছে গজাই সোমাই, তো সেইকেইটা কভাৰ কৰিব নাযাওঁ মই। তো বাকী এনেকুৱা এটা পৰিস্থিতিত মানে আজি যিটো মানে মোৰ ফাৰ্মত যিটো পানী হৈছিলে, আপোনালোকৰ এইবিলাক চব পানী ভৰি গৈছিলে, এইবিলাকত চব পানী একদম সূতালৈকে পানী, খালী মানে সেই আগৰ গৰু বান্ধা সেই জেগাকণ সেইকণ বাচি আছিলে, বাকী এইপিনে অলপমান সেইপিনে সেইটো চাইডে বান্ধি আছে বাচা আছিলে জেগাটো বাচি আছিল, বাকী চব পানী একদম পুৰা ফুল পানী হৈ গৈছিলে ৱালৰ একদম, এই ৱালত আপোনালোকে চিন দেখিছে এইবিলাক, তালৈকে একদম পানী হৈছিলে। তো এসপ্তাহমান আপোনালোকে ইয়াত এই পানী একদম পুৰা ফুল পানী হোৱা কাৰণত
তো অলমান ছাগলীখানে কষ্ট পালে, বিশেষ খোৱা বোৱাত একো কষ্ট পোৱা নাই, থাকিবৰ কাৰণে কষ্ট পালে, দিনত ওলাব নোৱাৰি বৰষুণৰ কাৰণে, পানীৰ কাৰণে ওলাব নোৱাৰি। তো এইবিলাকখন তক্তা আছিলে, তক্তা পাৰি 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 এনেকৈ সূতাৰ মাজত বান্ধি বান্ধি বিম দি তক্তা পাৰি এইবিলাকখন কৰি দিছিলোঁ। তাৰপিছত এনেকৈ এইবিলাকখন তক্তাবিলাকখন পাৰি পাৰি দিছিলোঁ, তাতে শুই আছিলে কিন্তু। তো সেনেকৈ কৰি পেলাই, কিন্তু বানপানী বুলি পানী হোৱা বুলি ছাগলী একো লোকচান নহ'ল, ধৰক ঠিকে আছে চব। বাকী মই আপোনালোকক মই চেলাইনকেইটা দেখাওঁ। ঔষধ হিচাপে চাওঁ বুলি ক'লে এতিয়া বৰ্তমান নাই নাই বুলি কমচে কম আপোনাৰ ধৰক সিখন তাত এখন মানে এনেকুৱা বেঞ্চ আছে, ইয়াত এখন আছে, দুখন মিলাই পেলাই কমচে কম নাই নাই বুলি 10,000 টকা ঔষধ আছে ইয়াত। তো ৰাখিব লাগে কাৰণ মোৰ ট্ৰেডিঙৰ কাম হয়, আপোনালোকে গম পায়। তো মই আপোনালোকক দেখাব বিচাৰিম এইকেইটা কালি ছাগলীয়ে মানে। তো এনেকৈ চেলাইন আনি থওঁ আৰু ইয়াৰ ৰেটটো কৈ দিওঁ, বাকী একো কৈ নাথাকোঁ আপোনালোকক। ৰেটটো আপোনালোকে চাওক, নিজে চাই লওক। এনেকুৱা ছাগলীক আপোনাৰ এনেকুৱা বেমাৰ হোৱাৰ পিছত ছাগলীবিলাকক যিবিলাক উইকনেছ আহি যায় সিহঁতক 550 টকা কৰি পেলাই দুটা দুটা চেলাইন দিয়া যায়, মানে 1,000 টকা চেলাইন লাগে আৰু 5 দিনৰ এণ্টিবায়'টিক দিওঁ, 5 দিনৰ এণ্টিবায়'টিক দিওঁ, লগতে ইণ্টাৰচেপ্ট তেজতো দিওঁ সেইটো। তো ইয়াৰ 5টাকৈ দিব লগা হয়। তো সেনেকৈ কৰি পেলাই সিহঁতক ঠিক কৰা যায়। এইটো খালী হৈ গ'ল। তো সেনেকৈ বুলি সিহঁতক ঠিক কৰা যায় আৰু লগতে আৰু ধৰক লগতে আপোনাৰ যিবিলাকখন মানে বেছি কণ্ডিশ্যন বেয়া নহয় সিহঁতক ধৰক তেওঁ মানে চেলাইনত হাগিছে, দুদিন তিনিদিন হাগিলে, হাগাৰ পিছত মানে কমজুৰি আহি যায়, সিহঁতক RL দি দিওঁ, এটা RL দিয়াৰ পিছত মানে সিহঁতৰ যিটো উইকনেছ সেইটো RL এনেকৈ আহি থোৱা যায়, চব তো এনেকৈ দি দিয়া যায়। তো আৰু লগতে ধৰক আপোনাৰ অক্সটোভেটটো দিওঁ, তাৰপিছত লিভাৰত দিওঁ, ফেৰ'লিভ দিওঁ, তাৰপিছত লিভাৰ টনিক এইটো দিওঁ, এইটো দাম অলপ বেছি হয় কিন্তু ইয়াৰ কামো বহুত ধুনীয়া হয়। তাৰপিছত আৰু কিছুমান আছে মানে কেনেকৈ কেনেকৈ কি কি দিওঁ সেইখিনি দেখাই দিছোঁ। তো চাওক কেনেকৈ চেলাইনটো ইয়াত ফিটিং কৰি লওঁ, ফিটিং কৰি লৈ এনেকৈ দিয়া যায়, এইটো পাইপ এনেকৈ আনি এনেকৈ সেইটো দিয়া যায়। মই চেলাইন এবাৰ নেক্সট টাইম দিলে মই ছাগলী কোনটো কেনেকৈ দিওঁ সেইটো দেখাম। বাকী মই আপোনালোকক কিছুমান ঔষধ দেখাই দিওঁ। তো ৰেষ্টেবলটো দিওঁ মই, এইটো দিওঁ, এইটো দিয়াৰ কাৰণ আছে। আৰু ব্ৰুটনটো দিওঁ, সেইটো দেখিছে ব্ৰুটন, এইটো তো ব্ৰুটন এইটো এটা খালী হৈ আছে, এইটো কালি শেষ হ'ল, অলপমান আছে 10 ml মান। তাৰপিছত এইটো এটা অষ্টভেটাৰেট আছে, তো এইটো এটা ৰষ্টভেল আছে এইপিনে। তো এনেকৈ আপোনাৰ এইবিলাকখন বস্তু দিয়া যায় সম্পূৰ্ণ। আৰু বেছি কাৰোবাৰ চৰ্দি তৰ্দি লাগিলে পানীৰ লগত বিক্স, তাৰপিছত যিবিলাকহঁতৰ মানে বেছি উইকনেছ আহি যায় তাক টনিক হিচাপে দিওঁ। এইবিলাকত মানে প্ৰতিটো বস্তুৱে সিহঁতক মানে যিমানখিনি পাৰোঁ তিমানখিনি চব মই দিব চেষ্টা কৰোঁ যাতে সিহঁতে বেমাৰ বৰ বেছি মানে উইকনেছ নাহে। তো ইমানখিনি মানে একদম হেৰি কৰাৰ পিছতহে, ট্ৰিটমেণ্ট কৰাৰ পিছতহে, ট্ৰিটমেণ্ট কৰাৰ পিছতহে যাই পেলাই আপোনাৰ এটা ছাগলী আমাৰ অসমত ৱেডাৰত আহি পেলাই সি ধুনীয়াকৈ খাপ খায়। তো সেইটোৱে কথা হয় কি, মানুহে কয় কি আমুকে ইমান দামত দিলে, তামুকে ইমান ৰাজস্থানত ইমানত পায় বা UP ইমানত পায়। তো চাওক যোনে য'ত যেনেকুৱা সুবিধা পায়, যোনে য'ত যেনেকুৱা সুবিধা পায় তেনেকৈ ল'ব লাগে। কিন্তু ট্ৰিটমেণ্টটো এটা এটা ছাগলীৰ ওপৰত কমচে কম নাই নাই বুলি আপোনাৰ একদম কম কম হ'লেও 1500-2000 টকাৰ ভিতৰত খৰচ হৈ যায় এটা এটা ছাগলীৰ পিছত, 1500-2000 টকা খৰচ হৈ যায়। তো সেইটো এনেইতো ফ্ৰীটোতো কোনো কৰি নিদিয়ে, তো সেইটোৱে মেইন কথা হয়। তো আপোনালোকে বুজি পাইছে চাগে, এতিয়া এজনীহঁত ছাগলী এতিয়া দুটা দুটাকৈ আপোনাৰ ধৰক এতিয়াও লাগিব সিহঁতক, দুটা দুটাকৈ লাগিব। তো চাওক কিমান দিন আছে, ধৰক কিমান পইচা খৰচ হ'ব, সেইটোৰ ওপৰতে ভিত্তি কৰি পেলাই মানে ছাগলীটো ৰেট, তাৰ ৰেটটো মানে তাৰ লগত মিলোৱা যায়। বাকী ইমানখিনি আপোনালোকে বুজি পাইছে যদি ঠিকে আছে, যদি বুজি পোৱা নাই তেতিয়াও মোক ক'বলৈ একো নাই, কাৰণ নুবুজাকটো বুজাই লাভ নাই, কাৰণ মই আপোনালোকক প্ৰেক্টিকেলি দেখাই দিলোঁ কিমানখিনি কি ঔষধ কি কি কৰিব লাগে। আৰু প্ৰতিটো নিমুনিয়া হ'লে বেলেগ, জ্বৰ চৰ্দি হ'লে বেলেগ, উইকনেছ আহিলে বেলেগ, ট্ৰিটমেণ্টৰ ওপৰত মানে বস্তুটো প্ৰথম আহি পেলাই ট্ৰিটমেণ্টৰ ওপৰতে বস্তুটো বচোৱা যায়, নহ'লে আপোনাৰ নেবাচে ছাগলীবিলাকত। তো সেইটোৱে, বাকী ইয়াত ছাগলী কিছুমান চেল হৈ আছে কিন্তু এই ৱেডাৰ মেচিং কৰাৰ কাৰণে ৰখি আছিলোঁ, এতিয়া মেচিং হৈ গ'ল, বৰ্তমান কাৰো একো প্ৰব্লেম নাই। সেইকেইজনী উইকনেছ আছে সিহঁতকেইজনীক আপোনাৰ ধৰক দি লৈ চেলাইনকেইটা দি লৈ তাৰপিছত সিহঁতক চেল কৰিব আৰম্ভ কৰিম। বাকী কোনোবা কাৰোবাক লাগিলে অল অভাৰ অসম ডেলিভাৰী আছে, তো আপোনালোকে মোক কণ্টেক্ট কৰিব। বাকী ইমানখিনি কৈ আজি ভিডিঅ'ত সামৰিছোঁ, থেংক ইউ, অল দ্য বেষ্ট, থেংক ইউ।